তুমি শুন আমারে মরম, সুখে দুঃখে প্রতি তো জনম, তুমি শুন আমারে মরম। নমস্কার বন্ধু বান্ধবী সকল, স্বাগতম জানাইছো মোৰ আকৌ এটি নতুন ভিডিও লৈ। বন্ধু সকল, আগৰ এটা ভিডিওত জনাইছিলো যে আকাশ প্ৰীতম আৰু আলিতা কাশ্যপ পিতৃ আৰু মাতৃ হবলৈ ওলোৱাৰ কথা। বন্ধু বান্ধৱীসকল, অৱশেষত তেওঁলোক দুয়োৰে অপেক্ষাৰ অন্ত পৰিল। তেওঁলোক দুয়োৰে জীৱনলৈ আহিলে এটি কণমানী। বন্ধুসকল, হয়তো আপোনালোকে ভাবিছে কণমানীটি ল'ৰা সন্তান নে ছোৱালী সন্তান। হয় বন্ধু বান্ধৱীসকল, কণমানীটি ল'ৰা সন্তান। বন্ধুসকল, বৰ্তমান সময়লৈকে তেওঁলোকৰ সন্তানটিৰ মুখখন পাব্লিচিটি কৰা নাই, যদি কৰে নিশ্চয় জনাবলৈ চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত তেওঁলোক দুয়োৰে বহুতেই সুখী, আৰু এই সুখৰ ক্ষণত আলিতা কাশ্যপে কি ক'লে শুনো আহকচোন। খুব ধুনীয়া ফিলিং, বাকী ডেইলি বেলেগ বেলেগ এক্সপিৰিয়েঞ্চ কৰি গৈ থাকিম চাগে, বিইং এ মাদাৰ, এণ্ড ইটছ এ ভেৰি ৰিয়েলি এ বিউটিফুল ফিলিং।